ৰাজধানী ডিব্ৰুগড়। আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে আজি ৰাষ্ট্ৰীয় পাঠ্যক্ৰম ৰূপৰেখাৰ নিৰ্দেশাৱলীৰ দস্তাবেজ মুকলি কৰে। 2020 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে বিদ্যালয়ৰ শিক্ষা, প্ৰাৰম্ভিক শৈশৱৰ যতন আৰু শিক্ষা, শিক্ষকৰ শিক্ষা তথা প্ৰাপ্তবয়স্কৰ শিক্ষা এই চাৰিটা ক্ষেত্ৰত ৰাষ্ট্ৰীয় পাঠ্যক্ৰমৰ ৰূপৰেখা উন্নীতকৰণৰ পৰামৰ্শ আগবঢ়াইছে। এই নিৰ্দেশাৱলীয়ে ৰাষ্ট্ৰীয় পাঠ্যক্ৰম ৰূপৰেখাৰ উন্নীতকৰণ প্ৰক্ৰিয়াৰ লগতে ইয়াৰ প্ৰত্যাশিত গাঁথনি আৰু লক্ষণসমূহৰ বিৱৰণ দিছে। উল্লেখযোগ্য যে জিলা পৰ্যায়ৰ পৰা আৰম্ভ কৰি ৰাজ্যিক তথা ৰাষ্ট্ৰীয় পৰ্যায়ত এটা সহযোগিতামূলক তথা পৰামৰ্শমূলক প্ৰক্ৰিয়াৰ মাধ্যমেৰে ৰাষ্ট্ৰীয় পাঠ্যক্ৰম ৰূপৰেখাৰ খচৰা প্ৰস্তুত কৰি থকা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি আনুষ্ঠানিকভাৱে মুকলি কৰি যোৱা পিছত ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত নিৰ্মিত ডিব্ৰুগড় কৰ্কট ৰোগ চিকিৎসা কেন্দ্ৰত আজিৰে পৰা চিকিৎসা কাৰ্য আৰম্ভ হৈছে। কেন্দ্ৰটোত ইতিমধ্যে চিকিৎসাজনিত সকলো যন্ত্ৰপাতি সংস্থাপন কৰা হৈছে যদিও বিভাগীয় কৰ্তৃপক্ষৰ পৰা সন্মতি লাভ কৰাৰ লগে লগে পেট চিটি সংস্থাপন কৰা হ'ব। এই কথা উল্লেখ কৰি চিকিৎসা কেন্দ্ৰটোৰ পৰিচালন সঞ্চালক ডঃ নৱজ্যোতি চৌধুৰীয়ে কয় যে আজিৰে পৰা চিকিৎসালয়খনলৈ উজনি অসমৰ বিভিন্ন প্ৰান্তৰ ৰোগী চেকআপ, কেমথেৰাপি আদিৰ বাবে আহিছে। ৰোগীসকলে ডিব্ৰুগড়ত চিকিৎসালয়খন স্থাপন কৰাৰ বাবে প্ৰধানমন্ত্ৰী, মুখ্যমন্ত্ৰী তথা টাটা ট্ৰাষ্টলৈ কৃতজ্ঞতা জ্ঞাপন কৰি চিকিৎসালয়খনে এই অঞ্চলৰ কৰ্কট ৰোগীসকলক যথেষ্ট সকাহ দিলে বুলি মন্তব্য কৰে। আনহাতে ডিব্ৰুগড়ৰ পৰাই কালি প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে ভাৰ্চুৱেলি মুকলি কৰা লখিমপুৰ কৰ্কট চিকিৎসালয় কেন্দ্ৰটো আজিৰে পৰা চিকিৎসা সেৱা আগবঢ়োৱা হৈছে। কেন্দ্ৰটোৰ অধীক্ষক ডঃ সুধাংশু শেখৰ ঘোষে জনোৱা অনুসৰি আজি দুজন ব্যক্তিয়ে এই কেন্দ্ৰত চিকিৎসাৰ বাবে নাম পঞ্জীয়ন কৰে। ভাৰতীয় ডাক বিভাগে ৰাষ্ট্ৰীয় পেঞ্চন আঁচনি NPSৰ সুবিধা অনলাইনযোগে প্ৰদানৰ ব্যৱস্থা কৰিছে। 18 পৰা 70 বছৰ বয়সৰ যিকোনো ভাৰতীয় নাগৰিকে www.indiapost.gov.in ৱেবছাইটৰ ৰাষ্ট্ৰীয় পেঞ্চন প্ৰণালী অনলাইন সেৱালৈ গৈ এই সুবিধা লাভ কৰিব পাৰিব। NPSৰ অনলাইন সেৱাৰ অধীনত ন্যূনতম মাচুলৰ বিনিময়ত নতুন পঞ্জীয়ন, প্ৰাৰম্ভিক আৰু পৰৱৰ্তী পৰ্যায়ৰ বৰঙণি আৰু ছিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লেন চিপৰ দৰে সুবিধাসমূহ গ্ৰাহকে লাভ কৰিব। উল্লেখযোগ্য যে NPS সেৱা মাচুল তুলনামূলকভাৱে আটাইতকৈ কম। বিত্ত মন্ত্ৰালয়ে কৰা ঘোষণা অনুসৰি NPS সেৱাৰ গ্ৰাহকসকলে ধাৰা 80CCD1Bৰ অধীনত কৰ পৰিশোধৰ সুবিধা লাভ কৰিব। এই মাহৰ 25 তাৰিখলৈকে ভাৰতীয় ডাক বিভাগে ৰাষ্ট্ৰীয় পেঞ্চন আঁচনিৰ সুবিধা প্ৰদান কৰিব। ওৰাং ৰাষ্ট্ৰীয় উদ্যান আৰু ব্ৰাঘ্ৰ সংৰক্ষিত প্ৰকল্প অহা 1 মেৰ পৰা পৰ্যটকৰ বাবে বন্ধ ৰখা হ'ব। মঙলদৈ বন্যপ্ৰাণী সংমণ্ডল প্ৰাধিকাৰী আৰু উদ্যানখনৰ তত্বাৱধায়ক প্ৰদীপ্ত বৰুৱাই কালি এই বিষয়ে প্ৰকাশ কৰে। তেওঁ কয় যে 1 মেৰ পৰা উদ্যানখনত হাতী চাফাৰী আৰু জীপ চাফাৰী পুনৰ জাননী নিদিয়া পৰ্যন্ত বন্ধ থাকিব। উল্লেখযোগ্য যে যোৱা ছেপ্টেম্বৰ মাহত 2021-22 পৰ্যটন বৰ্ষৰ বাবে উদ্যানখন পৰ্যটকৰ বাবে মুকলি কৰা হৈছিল। ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে কালি ডিব্ৰুগড় বিশ্ববিদ্যালয় পৰিদৰ্শন কৰে। পৰিদৰ্শনকালত শ্ৰীমুখীয়ে বিশ্ববিদ্যালয়ৰ উপাচাৰ্য, প্ৰশাসনিক বিষয়া তথা কৰ্মচাৰীৰ লগতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শিক্ষক সন্থাৰ সভাপতি, সম্পাদক আৰু ছাত্ৰ একতা সভাৰ বিষয়ববীয়াৰ সৈতে এলানি বৈঠকত মিলিত হয়। বিশ্ব স্বাস্থ্য দিৱস উপলক্ষে যোৱা 7 এপ্ৰিলত বিশ্ব স্বাস্থ্য সংস্থাই গো গ্ৰীণ বেনাৰত অনুষ্ঠিত কৰা ফটো প্ৰতিযোগিতাত ডিব্ৰুগড় জিলাৰ খোৱাং খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনৰ ডুমৰ দলং স্বাস্থ্য আৰু কল্যাণ কেন্দ্ৰই সৰ্বভাৰতীয় পৰ্যায়ত দ্বিতীয় স্থান অধিকাৰ কৰিছে। বিশ্ব স্বাস্থ্য সংস্থাই আয়োজন কৰা এই ফটো প্ৰতিযোগিতাৰ বিষয়বস্তু আছিল পৰিৱেশ সংৰক্ষণৰ প্ৰয়োজনীয়তা আৰু তাৰ লগত সংগতি ৰাখি কৰা প্ৰচেষ্টা। শিৱসাগৰৰ শিৱদৌল প্ৰাংগণত আৰু ইয়াৰ সমীপত অহা 2 মেত অনুষ্ঠিত হ'বলগীয়া বৃহৎ যোগাভ্যাস কাৰ্যসূচীৰ সন্দৰ্ভত আজি জিলাখনৰ উপায়ুক্তই এক সংবাদমেল আয়োজন কৰে। সংবাদমেলত উপায়ুক্ত মেঘনিধি দাহালে কয় যে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ সৈতে সংগতি ৰাখি ভাৰত চৰকাৰৰ আয়ুষ মন্ত্ৰালয়ে আয়োজন কৰা 100 দিনীয়া যোগাভ্যাস কাৰ্যসূচীৰ 50 সংখ্যক দিনটো শিৱসাগৰত অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে। এই কাৰ্যসূচীত প্ৰায় 5,000 ব্যক্তিয়ে যোগ অনুশীলন কৰিব। ইয়াৰে শিৱদৌল প্ৰাংগণত 500 গৰাকী আৰু বাকী লোকসকলে দৌলৰ দাঁতিকাষৰীয়া পথসমূহত এই কাৰ্যসূচী ৰূপায়ণ কৰাৰ বাবে ব্যৱস্থা কৰা হৈছে। 2 মেৰ পুৱা 7 বজাৰ পৰা এই কাৰ্যসূচী আৰম্ভ হ'ব। তিনিচুকীয়া জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত আজি জিলা উন্নয়ন সমন্বয় আৰু নিৰীক্ষণ সমিতিৰ এখন বৈঠক অনুষ্ঠিত হয়। বৈঠকত ভাৰত চৰকাৰৰ পেট্ৰলিয়াম, প্ৰাকৃতিক গেছ, শ্ৰম আৰু নিয়োগ মন্ত্ৰী ৰামেশ্বৰ তেলী, অসম চৰকাৰৰ শ্ৰম আৰু চাহ জনজাতি কল্যাণ দপ্তৰৰ মন্ত্ৰী সঞ্জয় কিষাণৰ লগতে তিনিচুকীয়া, চাবুৱা আৰু মাৰ্ঘেৰিটাৰ বিধায়কসকলো উপস্থিত থাকে। বৈঠকত শ্ৰীতেলীয়ে বিভিন্ন বিভাগৰ অধীনত হৈ থকা উন্নয়নমূলক আঁচনিসমূহৰ কাম কাজ তথা অগ্ৰগতিৰ বুজ লয়। শ্ৰীতেলীয়ে চৰকাৰী নীতি নিৰ্দেশনা মানি এই আঁচনিসমূহৰ পুঁজিৰ উচিত ব্যৱহাৰ কৰি আধৰুৱা আঁচনিসমূহৰ কাম গুৰুত্ব সহকাৰে শীঘ্ৰে সম্পূৰ্ণ কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষসকলক নিৰ্দেশ দিয়ে।
উত্তৰ পূব সীমান্ত ৰেলৱে এক জাননীযোগে জনাইছে যে চলিত বৰ্ষৰ আগষ্ট মাহৰ 25 তাৰিখৰ পৰা ডিব্ৰুগড় আৰু নতুন দিল্লীৰ মাজত দৈনিক চলাচল কৰা ৰাজধানী এক্সপ্ৰেছখন বাণীপুৰত থকা ডিব্ৰুগড় ষ্টেচনৰ পৰিৱৰ্তে ডিব্ৰুগড় টাউনত থকা ডিব্ৰুগড় টাউন ষ্টেচনৰ পৰা চলাচল কৰিব। আজিৰ আঞ্চলিক বাতৰি ইমানেই।